কিছুমান মানুহ এনেকুৱা থাকে যিবিলাকে ৰাতিপুৱা নিজৰ কাম আৰম্ভ হোৱাৰ ঠিক অলপ সময় আগে আগে উঠে, ব্ৰাছ কৰে, গা ধুৱে আৰু খুব দৌৰাদৌৰিকৈ কিবা কেইটামান খায় আৰু অফিচলৈ ওলাই গুচি যায়। আৰু ইয়াৰ বিপৰীত দিশে এনেকুৱা কিছুমান মানুহ থাকে যিবিলাকে ৰাতিপুৱা নিজৰ অফিচত গৈ প্ৰায় 4-5 ঘণ্টাৰ আগতে উঠে, খুব সুন্দৰ এটা ৰাতিপুৱা উপভোগ কৰে, ধুনীয়াকৈ একাপ চাহ গ্ৰহণ কৰে, নিজৰ দিনটোৰ প্ৰয়োজনীয় কামবোৰৰ শ্বিডিউল বনায়, অলপমান হৰি চৰ্চাৰ বাবে ৰাতিপুৱাৰ অলপমান সময় দিয়ে আৰু তাৰপিছত আহি গা ধুই খুব ধুনীয়াকৈ এটা নিউট্ৰিশ্যনেল ব্ৰেকফাষ্ট কৰে আৰু অফিচলৈ ওলাই যায়। এতিয়া আপোনালোকে ডিচাইড কৰক যে আপোনালোকে কোনটো লাইফ এনজয় কৰিবলৈ বিচাৰে। প্ৰথমৰটো যিটো সাংঘাতিক ভাগৰুৱা আৰু বহুত বেছি ষ্ট্ৰেছফুল হ'ব, নে দ্বিতীয়টো যিটো বহুত পিচফুল লাইফ আৰু ছাকচেছফুল লাইফ হ'ব? আচলতে ইয়াত এইটো মেটাৰ নকৰে যে আপুনি ৰাতি কাম কৰি ভাল পায় নে আপোনাৰ বেছিভাগ কাম আপুনি ৰাতিপুৱা সময়ত কৰি কাম ভাল পায়। আৰু আমাৰ এইডোখৰ জেগা এনেকুৱা হয় য'ত দিনৰ মেক্সিমাম অফিচৰ ষ্টাৰ্টিংটো ৰাতিপুৱা প্ৰায় 8-10 বজাৰ ভিতৰত হয়। আৰু যিখিনিয়ে ৰাতিপুৱা সোনকালে শুই উঠি ভাল পায় সেইখিনিয়েতো সোনকালে উঠেই, কিন্তু এনেকুৱা বহুত মানুহ আছে যিবিলাকে বিচাৰে যে ৰাতিপুৱা সোনকালে উঠিব লাগে কিন্তু হয়তো কেতিয়াবা উঠিব নোৱাৰে বা কেতিয়াবা বাধ্যত পৰি উঠিব লগা হয়। আৰু যদিহে আপুনি বিচাৰিছে যে ৰাতিপুৱা শুই উঠাৰ পাছত আপোনাৰ দিনটো বহুত বেছি পিচফুল হ'ব লাগে, মানে বহুত শান্তিৰ এটা দিন হ'ব লাগে, সুখৰ এটা দিন হ'ব লাগে আৰু কাম কৰি ভাল লগা ফ্ৰী মাইণ্ডৰ এটা দিন হ'ব লাগে, তেনেহ'লে এই ভিডিঅ'টো আপোনালোকৰ বাবে বহুত বেছি ইম্পৰ্টেণ্ট। এতিয়া প্ৰথম কথাটো হৈ গ'ল, আপোনালোকে এইটো বাছি উলিয়াব লাগিব যে আপোনালোকক আচলতে কিমান ঘণ্টাৰ টোপনিৰ প্ৰয়োজন হয়। কাৰণ আপোনালোকক এনেকুৱা একো নলেজ বা একো কিতাপেই সহায় নকৰে যদিহে আপোনালোকে এই সৰু কথাটো ফিগাৰ আউট কৰিব নোৱাৰে। যেতিয়া এজন মানুহ টোপনিত থাকে তেতিয়া তেওঁৰ বডিটোত ৰিপেয়াৰিঙৰ কাম আৰম্ভ হয়, হিলিঙৰ কাম আৰম্ভ হয়। মানে চিধা চিধিকৈ ক'বলৈ হ'লে আপোনাৰ বডিটো চাৰ্জিং হৈ থকা নিচিনাকৈ থাকে। আৰু যদি আপুনি বিচাৰিছে যে আপুনি ৰাতিপুৱাটো বহুত ষ্ট্ৰংলি পাৰ কৰিব বিচাৰে, বহুত বেছি পাৱাৰফুল আৰু এক্টিভ এটা মাইণ্ডৰ সৈতে পাৰ কৰিব বিচাৰে বা ষ্টাৰ্ট কৰিব বিচাৰে, তেনেহ'লে আপুনি পোনপ্ৰথমতে আপোনাৰ যিটো স্লিপিং শ্বিডিউল, আপোনাৰ শোৱাৰ সময়খিনিৰ আপুনি ধ্যান ৰাখিব লাগিব। এটা ছাৰ্ভেত পোৱা গৈছে যে এজন টোপনি ক্ষতি কৰা মানুহক দেখিবলৈ তেনেকুৱাই লাগে যেনেকুৱা এজন মদ খাই থকা বা মদাহী মানুহক লাগে। আৰু যদি আপুনি ৰাতিপুৱা শুই উঠি বহুত বেছি ভাগৰুৱা বা মানসিক অশান্তিৰ সৈতে এটা গধুৰ মনৰ সৈতে আৰম্ভ কৰে, তাৰ মিনিং এইটো যে আপোনাৰ টোপনি যোৱাৰ যিটো কোৱালিটি সেইটো বহুত প'ৰ কোৱালিটিৰ হৈছে, মানে আপোনাৰ টোপনিটো সম্পূৰ্ণ হোৱা নাই। আৰু এইটোক সম্পূৰ্ণ কৰিবৰ বাবে আপুনি ৰাতিপুৱা যিমান সময়ত উঠিম বুলি ভাবে উঠে নে নুঠে সেইটো আগদিনা গম পাব, কিন্তু আজি আপুনি এটাই কাম কৰক, যিটো সময়ত আপুনি ৰাতিপুৱা উঠিম বুলি ভাবিছে তাতকৈ এটলিষ্ট 8 ঘণ্টা আগতে বিচনাত পৰিবলৈ চেষ্টা কৰক আৰু টোপনি যাবলৈ চেষ্টা কৰক। হয়তো ই আপোনাৰ লগত এদিন বা দুদিন নহ'ব, কিন্তু যেতিয়া আপুনি একেটা টাইমতে সদায় শুবলৈ চেষ্টা কৰিব তেতিয়া আপোনাৰ এইটো হেবিট হৈ যাব যে সেই সময়টো হোৱাৰ লগে লগে আপোনাৰ টোপনি আহিব আৰু খুব সোনকালে আৰু সুন্দৰকৈ আপুনি টোপনি যাব পাৰিব। ইয়াত আপোনাৰ দুটা প্ৰফিট হ'ব, এটা হৈ গ'ল আপোনাৰ টোপনিটো সম্পূৰ্ণ হ'ব আৰু 2 নম্বৰটো হৈ গ'ল ৰাতিপুৱা শুই উঠি আপুনি বহুত এনাৰ্জেটিক ফিল কৰিব। 2 নম্বৰতে হৈ গ'ল আপুনি আপোনাৰ বডিটোক সদায় পানী দি থাকিব লাগিব। আপুনি এবাৰ নিজে অনুমান কৰক, আপোনাক যদি 9-10 ঘণ্টা পৰ্যন্ত কোনো পানী খাবলৈ নিদিয়ে তেনেহ'লে আপোনাৰ বডিটোৰ অৱস্থা কি হ'ব? আপোনাৰ বডিত যিমানখিনি শক্তি আছিল সেইখিনি নোহোৱা হৈ যাব, বিনা পানী থকাৰ বাবে আপুনি বহুত কমজুৰি ফিল কৰিব, বহুত ভাগৰুৱা অনুভৱ কৰিব। ঠিক সেইদৰে যেতিয়া আপুনি ৰাতি শুই থাকে সেইখিনি সময়তো আপোনাৰ বডিটোত এটোপাল পানীও নাপায়, সেইবাবে ৰাতিপুৱা শুই উঠি আপুনি সদায় পানী খোৱাৰ অভ্যাস কৰক। যদিহে আপুনি ৰাতিপুৱা শুই উঠি লগে লগে বডিটোত পানী দি আৰম্ভ কৰে,
পানী খোৱা আৰম্ভ কৰে, তেনেহ'লে আপুনি ঠিক কিছু সময়ৰ পাছতে খুব এনাৰ্জেটিক ফিল কৰিব আৰু আপোনাৰ কেতিয়াও ভাগৰুৱা ভাৱটো নাথাকিব। আপোনাৰ ৰাতিপুৱাটো সদায় ফ্ৰেছ লাগিব, সদায় এক্টিভ এটা মৰ্ণিং আপুনি পাব পাৰিব আৰু শান্তি মানে পিচফুল এটা মৰ্ণিং আপুনি উপভোগ কৰিব পাৰিব। আৰু ইয়াৰ পাছতে বহুত মানুহে হয়তো নিজৰ কাম কৰা আৰম্ভ কৰি দিয়ে, পঢ়াই পঢ়িবলৈ লয়, কাম কৰাই কাম কৰিবলৈ লয়, কিন্তু এনে কৰিলেও দিনটোত আমি ভাগৰুৱা অনুভৱ কৰোঁ, আমাৰ মনটো বহুত দুৰ্বল হৈ যায়। কাৰণ যেতিয়াই আমাৰ বডিটোত আমি ভাগৰ অনুভৱ কৰোঁ, মনটো কেতিয়াও ষ্ট্ৰং হৈ নাথাকে। কিন্তু এটা কথা আপুনি বুজিব লাগিব যে ৰাতিপুৱা শুই উঠাৰ পাছত যিখিনি কাম এতিয়ালৈকে কৰা হ'ল সেইখিনি আপোনাৰ বডিটোৰ বাবে ছাফিচিয়েণ্ট নহয়। কাৰণ যোৱা 7-8 ঘণ্টা সময় বডিটোত কোনো ধৰণৰ এক্টিভিটি হোৱা নাই, কোনো ধৰণৰ ব্লাড চাৰ্কুলেশ্যন হোৱা নাই। সেইবাবে ৰাতিপুৱা আপুনি 10-15 মিনিট সময় এনেকুৱা কিবা এটা কাম বা এক্সাৰচাইজ বাছি উলিয়াওক যিটোৰ সহায়ত আপোনাৰ বডিটোত ব্লাড চাৰ্কুলেশ্যন হ'ব পাৰে আৰু যাৰ দ্বাৰা আপোনাৰ বডিটো ৰাতিপুৱাই ৰাতিপুৱাই চাৰ্জ হ'ব পাৰে আৰু সম্পূৰ্ণ এক্টিভ হ'ব পাৰে। কিন্তু যদি এনেকুৱাকৈও নকৰে তেনেহ'লে আকৌ একেটা ঘটনাই হ'ব, ৰাতিপুৱা শুই উঠিলে কামলৈ ওলাই গ'ল আৰু দিনটো সদায় আন দিনৰ নিচিনাকৈ ভাগৰুৱা অনুভৱ হ'ব, মেণ্টেলি উইক ফিল হ'ব, ষ্ট্ৰেছফুল হ'ব আৰু আপুনি কেতিয়াও সেইটো এনজয় কৰিব নোৱাৰিব যিটো আন বাকীসকলে কৰি আছে। ইয়াৰ পাছতো আপুনি দেখিব যে আপোনাৰ হাতত এতিয়াও সময় আছে আপোনাৰ অফিচলৈ বা আপোনাৰ প্ৰয়োজনীয় কামখিনি আৰম্ভ কৰিবলৈ। এইখিনি কৰাৰ পিছত আপোনাক দৰকাৰ হয় আপোনাৰ মনটোৰ কাৰণে এটা এক্সাৰচাইজৰ। যদি আপুনি বিচাৰিছে যে আপোনাৰ দিনটো সুন্দৰকৈ আৰম্ভ হওক, সম্পূৰ্ণ এক্টিভ এটা মাইণ্ডৰ সৈতে দিনটোৰ আৰম্ভণি হওক, সুখী মাইণ্ডৰ সৈতে আপোনাৰ দিনটোৰ আৰম্ভণি হওক, তেনেহ'লে আপুনি আপোনাৰ মাইণ্ডটোৰ বাবেও কিবা এটা কৰিব লাগিব। এইখিনি সময়ত আপুনি আপোনাৰ খুব ভাল লগা কিছুমান মিউজিক শুনিব পাৰে বা বহুত ভাল ভাল মানুহৰ লাইফৰ কোটছবিলাক শুনিব পাৰে বা কিছুমান মটিভেশ্যনেল ভিডিঅ' বা এনেকুৱা কিছুমান ভিডিঅ' চাব পাৰে যিবোৰে আপোনাক ৰাতিপুৱাই ৰাতিপুৱাই বহুত বেছি মেণ্টেলি পাৱাৰফুল কৰি তুলিব বা ইনস্পায়াৰ্ড কৰিব আজিৰ দিনটোত বিশেষ কিবা এটা কাম নতুনকৈ আৰম্ভ কৰিবৰ বাবে। এনেকুৱা কৰাৰ লগে লগে আপোনাৰ মাইণ্ডটো বডিটোৰ লগতে ৰাতিপুৱাই চাৰ্জ হৈ যাব আৰু সাংঘাতিক ধৰণে সি এক্টিভ হৈ থাকিব। যেতিয়া আপুনি এটা ফুল্লি এক্টিভ আৰু পাৱাৰফুল বডি লগত লৈ ল'ব, এটা পজিটিভ মন লগত লৈ দিনটোৰ আৰম্ভণি কৰিব, তেতিয়া আপোনাৰ কেতিয়াও কোনোদিনেই ৰাতিপুৱাৰ পৰা গধূলিলৈকে কাম কৰিলেও ভাগৰুৱা অনুভৱ নহয়, কেতিয়াও আপুনি মেণ্টেলি ষ্ট্ৰেছ ফিল নকৰে। যি পৰিস্থিতিয়ে নহওক কিয় আপুনি কেতিয়াও মূৰ ঘুমাবলগীয়া নহয় আৰু শান্ত হৈ থকা এটা মনৰ সৈতে আপুনি যিকোনো পৰিস্থিতিৰ লগত যুঁজিব পৰাকৈ আপুনি শক্তিশালী হৈ থাকিব আৰু আপোনাৰ হাতত বহুত এনেকুৱা ৰাস্তা আহি যাব যিবোৰ ৰাস্তা হয়তো আপুনি বিচাৰি পোৱা নাছিলে। বন্ধুসকল, এইকেইটা মই শ্বেয়াৰ কৰিলোঁ মোৰ নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা, যাৰ দ্বাৰা আপুনি এটা সুন্দৰ ৰাতিপুৱা উপভোগ কৰিব পাৰে আৰু আপোনাৰ দিনটো আপুনি পিচফুল হৈ কাম কৰিব পাৰে, কোনো ধৰণৰ ষ্ট্ৰেছ ফিল নকৰাকৈ আপুনি দিনটো পঠিয়াব পাৰে। যদি আপোনালোকৰ এই টিপছকেইটা ভাল লাগিলে তেনেহ'লে এটা লাইক কৰিবলৈ নাপাহৰিব আৰু যদি অলৰেডি আপুনি ইয়াৰ ভিতৰত কিবা কেইটামান ফ'ল' কৰি আছে তেনেহ'লে কমেণ্টত লিখিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো আপোনাৰ বন্ধু বান্ধৱৰ লগত শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে নিজৰ দিনটো ষ্ট্ৰং হৈ কাম কৰিব পাৰে। এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই প্ৰীতমে আজিলৈ বিদায় ললোঁ। তেতিয়ালৈকে চাই থাকক PS Aspiring Films, যিটোৱে আপোনাক জীৱনত একোচলৈ আগবঢ়াত সহায় কৰিবই।